Hello friends, মই আজি আপোনালোকক প্ৰিমিয়াৰ পৰত এই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰে তাকে শিকাম। এই ইফেক্টটো ক্ৰিয়েট কৰাৰ কাৰণে আপোনালোকক এটা ফুটেজৰ প্ৰয়োজন হ'ব আৰু সেই ফুটেজটো ডাউনলোড কৰি লওক বা নিজৰ এটা ফুটেজো আপোনালোকে ল'ব পাৰে আৰু কেইটামান ইফেক্টৰ সহায়ত আমি সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰিম তাকে চাওঁ হওকচোন। এতিয়া কি কৰিব, আমাৰ টাইমলাইনটো দেখা পাইছে এনেকৈ আছে আৰু ইয়াতে মই এটা ভিডিও এটা ড্ৰেগ কৰি থৈ দিছোঁ। এতিয়া চাব আপোনালোকক সেই ভিডিওটো ইফেক্টটো ক্ৰিয়েট কৰোঁতে ধৰি লওক আপোনালোকক কোনখিনিত পাৰফেক্ট টাইমত সেই ফ্ৰেমিং মানে ফটো ক্লিক হোৱা চাউণ্ডটো এটি ইফেক্টটো লাগিব। মই এইখিনি বস্তুত টাইমত সেই ইফেক্টটো ক্ৰিয়েট কৰিম। কি কৰিম, কাৰ্চাৰডাল ইয়াৰকে নিম, ৰাইট ক্লিক কৰিম, ইয়াতে আছে আপোনালোকৰ ইনচাৰ্ট ফ্ৰেম হোল ছিগমেণ্ট, ইয়াতে ক্লিক কৰি দিম। তাৰপিছত আপোনালোকৰ ইয়াতে সেই ইমেজখন ষ্টেবল হৈ যাব, তাৰপিছত আৰু প্লে হ'ব। এতিয়া কি কৰিম, এইটো ভিডিঅ' অকণমান দূৰত থ'ম, তো এইটো টাইমলাইনটো মই অকণমান আগুৱাই দিম, দেখা পাইছে। এতিয়া কি কৰিম, এই যোনটো লেয়াৰ আছে এইটো মই ডাবল কৰিম, মানে অল্টাৰ প্ৰেছ কৰি অল্টাৰটো কিবোৰ্ডৰ আগতে চিলেক্ট কৰিম ভিডিঅ'টো, অল্টাৰটো প্ৰেছ কৰিম আৰু ওপৰৰ পিনে লৈ যাম ড্ৰেগ কৰি। তাৰপিছত এনেকৈ আপোনালোকৰ ডাবল ভিডিঅ' হৈ যাব। প্ৰথম এতিয়া আমাৰ কাম হৈছে এই লেয়াৰটো যে আছে এই লেয়াৰটো আমি অফ কৰি দিম চকুটোত, মানে আইটোত, তেতিয়া এইটো তলৰ লেয়াৰটো আমি দেখা পাম। এতিয়া ইফেক্টছ পেনেলত যাম, ইয়াতে চাৰ্চ কৰিম ব্লেক এণ্ড হোৱাইট। এই ইফেক্টটো আমি লগে লগে ইয়াতে ড্ৰেগ কৰিম তলৰ লেয়াৰটোত। তাৰপিছত আৰু এটা ইফেক্ট দিম আমি, সেইটো হৈছে গছিয়ান ব্লাৰ। এই গছিয়ান ব্লাৰ ইফেক্টটো আমি তলৰ লেয়াৰটোত ড্ৰেগ কৰিম। ইফেক্টছ কণ্ট্ৰলত যাম, ব্লাৰিনেছ আমি 50 কৰিম আৰু যোনটো ইয়াতে ক'লা ক'লা ছাইডটো দেখা পাইছে এইটো নোহোৱাৰ কাৰণে ৰিপিট ইটছ পিক্সেলত ক্লিক কৰি দিম, আপোনালোকৰ নোহোৱা হৈ যাব। তাৰপিছত কি কৰিম, উইণ্ড'জত যাম, ইয়াতে লুমেট্ৰিক কালাৰত আহিম। তাৰপিছত ইয়াতে দেখা পাইছে আপোনালোকে ভিগনেট বুলি আছে, ভিগনেট ইফেক্টত আমি এনেকৈ ছাইডটো ডাৰ্ক কৰি দিম, দি পিনে ইয়াতে ক্লিক কৰি এইটো ক্ল'জ কৰি দিম, এইখন অকণমান বহল কৰি ল'ম। তাৰপিছত দেখা পাব পাৰে এতিয়া আমি কি কৰিম, এই যোনটো ওপৰৰ লেয়াৰটো আছে ভিজিবলটো অন কৰিম, কৰি পিনে ইফেক্টছ কণ্ট্ৰলত যাম, স্কেল আমি 60 কৰিম, কৰি পিনে ইয়াতে ৰ'টেশ্যন আমি -7 কৰিম, কৰি পিনে প্ৰজেক্ট মেনুত যাম, যাই পিনে ৰাইট ক্লিক কৰিম, নিউ আইটেমত যাই আমি ইয়াতে কালাৰ মেট অপশ্যন ক্লিক কৰি হোৱাইট চিলেক্ট কৰিম, কালাৰটো কৰি অ'কে কৰিম, কৰি এই যোনটো লেয়াৰ আছে সেইটো লেয়াৰ অনাৰ আগতে এই লেয়াৰটো আমি ওপৰৰ লেয়াৰটোত দি ল'ম আৰু সেই কালাৰ মেটটো আমি হোৱাইট ইয়াৰে তলত দি দিম আৰু এনেকৈ এইখিনিৰ সমান কৰি ল'ম। কৰি পেলাই কি কৰিব, এই যোনটো ওপৰৰ লেয়াৰ আছে ইয়াতে Ctrl+C প্ৰেছ কৰিব, কপি, আৰু তলৰ লেয়াৰটো চিলেক্ট কৰি ৰাইট ক্লিক কৰিব আৰু পেষ্ট এট্ৰিবিউট ক্ৰিয়েট কৰি দিব। তাৰপিছত ইফেক্টছ কণ্ট্ৰলত যাব, এই লেয়াৰটো চিলেক্ট কৰি কালাৰ মেটটোত আৰু ইয়াৰ ভেলুটো 65 কৰি দিব। তাৰপিছত এতিয়া কি কৰিব, ইয়াতে ছাইডটো মিলা নাই, আমি কি কৰিম, ইউনিফৰ্ম স্কেলত ক্লিক কৰিম, কৰি পিনে ইয়াৰে যোনটো স্কেল ৱাইড আছে ইয়াতে 63 কৰি ল'ম। কৰি লৈ পিনে আমি ৰেকৰ্ডিং হোৱা এটা PNG ইমেজ এটা ডাউনলোড কৰি ল'ব, ফ্ৰেম কৰি আমি সেই PNG ইমেজটো ইয়াতে আমি দি ল'ম আৰু এইটোৰো আমি ৰ'টেশ্যনটো -7 কৰি দিম। যদি ইফেক্টছ কণ্ট্ৰলখিনি কাৰোবাৰ অহা নাই, উইণ্ড'জত গৈ ইফেক্টছ কণ্ট্ৰলটো অন কৰি লওক। তাৰপিছত দেখাব পাৰে এই যোনটো লেয়াৰ আছে ফটোটোৰ লগত অকণমান ডাঙৰ হ'ব লাগে, 110 ইয়াৰ ভেলু কৰি দিম, দি পিনে অকণমান এইটো চাইডে আনি আমি এৰেঞ্জ কৰিম। এতিয়া দেখিব পাৰে এনেকুৱা হৈ গৈছে। এতিয়া কি কৰিম, এই তিনিওটা লেয়াৰ চিলেক্ট কৰিম, ৰাইট ক্লিক কৰিম, নেক্সট কৰি অ'কে কৰিম। তাৰপিছত কি কৰিম, আমি ইয়াতে এটা ফাৰ্ষ্ট ফ্ৰেমত আহিম, ৰ'টেশ্যনত এটা কি ফ্ৰেম দিম আৰু স্কেলত এটা কি ফ্ৰেম দিম, দি পিনে আমি ইয়াতে অকণমান আগত যাই 110 ইয়াৰ চাইজ কৰিম আৰু যোনটো ৰ'টেশ্যন আছে আমি সেইটোৰ 4 কৰি দিম, দি পিনে এই যোনটো এটা কি ফ্ৰেম আছে পিছৰ দুটা এইটো লাষ্টলৈকে লৈ আহিম, ৰাইট ক্লিক কৰিম, আউট কৰিম, এইকেইটা দুটা চিলেক্ট কৰিম, আমি ইন কৰিম। তাৰপিছত আপোনালোকে ইয়াতে প্লে হোৱা চাব, এনেকৈ প্লে হৈছে। এতিয়া আমাৰ নেক্সট কাম হৈছে কি কৰিব লাগিব, ইয়াতে এটা ইফেক্টৰ প্ৰয়োজন হ'ব, যোনটো হোৱাইট ইফেক্ট এটা আনিব। ডিজলভত যাম, আমি ইয়াতে যদি ডিপ টু হোৱাইট আপোনালোকে চাৰ্চ কৰি পাব, ডিপ টু হোৱাইট ইফেক্টটো আমি তলৰ লেয়াৰটোত দি দিম আৰু এইটো সৰু কৰি দিম, মানে কম টাইমৰ কাৰণে কৰি দিম
আপোনালোকৰ এনেকুৱা এটা ইফেক্ট ক্ৰিয়েট হৈ যাব তাৰপিছত এই ইমেজখনৰ তলত আপোনালোকে এটা কি কৰিব এটা শাটাৰ সাউন্ড ইফেক্ট বুলি পায় সেই শাটাৰ সাউন্ড ইফেক্টটো ইয়াতে দি দিব এইখিনিৰ তলত তেতিয়া আপোনালোকৰ ইফেক্টটো কমপ্লিট হৈ যাব এটা চাব পাৰে আপোনালোকৰ ভিডিঅ'টো ৰেডি হৈছে এনেকৈ আহিছে মই এবাৰ প্লে কৰি দিছোঁ এনেকৈ আহিছে অহাৰ পিছত এনেকৈ এই ইফেক্টটো ক্ৰিয়েট হৈ গৈছে যদি এই ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টো লাইক কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰি থবা এনেকুৱা ধৰণৰ টিউটৰিয়েলবিলাক চোৱাৰ কাৰণে আজিলৈ এইখিনিয়ে থেংক ইউ